নমস্কাৰ আজি আপোনালোকক দেখুৱাম লংকাৰ এখন বিশাল ডাঙৰ বিবাহ মণ্ডপ আৰু এই মণ্ডপত একেলগে হাজাৰ বাৰশ মানুহ একেলগে ইয়াত বহিব পাৰিব আৰু ইয়াৰ যিটো খোৱা বোৱাৰ ব্যৱস্থা আপোনালোকে দেখা পাব যে তাতো একেলগে প্ৰায় হাজাৰ পোন্ধৰশ মানুহ একেলগে তেওঁলোকে ইয়াতে খাব পাৰিব নমস্কাৰ আজি আহিছোঁ লংকাৰ মাজমজিয়াত থকা লংকেশ্বৰী বাৰীৰ কাষেদি যিটো ৰাস্তা সোমাই গৈছে আৰু মাৰ্কেটিঙৰ চৌহদত থকা ব্লু উইংছ আজি আহিছোঁ ব্লু উইংছত আৰু ইয়াত আপোনালোকে দেখা পাব ইয়াত এক বিশাল ডাঙৰ বিবাহস্থলী আছে আৰু যান বাহন ৰাখিবৰ কাৰণে একদম পৰ্যাপ্ত পৰিমাণৰ ইয়াত জেগা আছে ইয়াত আপোনালোকে চাব পাৰে ইয়াত একদম গোটেই হাজাৰ পোন্ধৰশ ইয়াত গাড়ী আপোনালোকে সুন্দৰভাৱে ইয়াতে ৰাখিব পাৰিব গতিকে আপোনালোকে একদম সোনকালে ইয়াতে যোগাযোগ কৰক আৰু খুব সুন্দৰভাৱে ইয়াতে আপোনালোকৰ বিবাহখন সম্পন্ন কৰিব পাৰিব এক সুন্দৰ পৰিৱেশৰ মাজত আৰু লগতে আছে ইয়াত আপোনালোকে যদি কিবা মিটিং পাতিব বিচাৰে কিবা ইভেণ্ট কৰিব বিচাৰে তেনেকুৱা ধৰণৰ এক সু সুন্দৰ হল আছে ইয়াত ইয়াত লগতে আছে ইয়াতে সুস্বাদু ব্যঞ্জনেৰে আপোনালোকক আপ্যায়ত কৰিবৰ কাৰণে এখন ৰেষ্টুৰেণ্ট